প্ৰথম কথা হ'ল আজি মানে অটলবিহাৰী বাজপেয়ী তেখেত নাইকিয়া হোৱাৰ লগে লগে এটা যুগৰ অৱসান হ'ল, এটা অটল যুগ বুলি মই ক'ব খোজোঁ। আৰু তেখেতৰ ব্যক্তিত্ব, তেখেতৰ দূৰদৃষ্টি, তেখেতৰ অন্তৰ্দৃষ্টি সকলোবিলাক মিলি তেখেতক আমাৰ জাতীয় চেতনাৰ এজন মহিলা বুলি আমি ক'ব পাৰোঁ। কিয়নো অটল বিহাৰীৰ ৰাজনীতিক যেতিয়া প্ৰেক্ষিকা ৰাজনীতি অৰ্থাৎ লোকসভাত ভাষণৰ পাছতে এনেকুৱা হ'ল যে আগতে কংগ্ৰেছে অকল আছিল যে ভাৰতত অপজিশ্যন পলিটিক্স এষ্টাব্লিছড, গতিকে আজি সেই ব্যক্তিজনৰ বিৰোধত আমিতো মৰ্মাহত হৈছোঁ, আমি এতিয়ালৈকে মানে সহ্য কৰিব পৰা নাই, নিজক সান্তনা দিব পৰা নাই। গতিকে যা হওক, তেখেতৰ লগত যথেষ্ট মোৰ মানে মই তেখেতক পাইছোঁ 1966 যেতিয়া মই বেনাৰস ইউনিভাৰ্চিটিৰ ছাত্ৰী আছিলে। তাৰপিছত যেতিয়া মই ৰাজ্যসভালৈ আহিলোঁ 86ত, তেতিয়া মই একেলগে আমি তেখেতৰ তিনিখনমান বেঞ্চৰ পাছত বহিছিলোঁ, গতিকে তেখেতক পাইছোঁ। তাৰপিছত তেখেতৰ মন্ত্ৰীসভাৰ মন্ত্ৰী আছিলোঁ, বহু পাইছোঁ। কেতিয়াবা নিশ্চয় বিষয়ে আলোচনা কৰিম, আজি আপোনালোকে দেখিছে সময় একদম নাই। তেখেতলৈ মই আন্তৰিক শ্ৰদ্ধা সকলোৱে আপোনালোকৰ সভ্যসকলে জনাইছোঁ।